মাত্ৰ এশ পঁচিশ ট কাৰ এটা ফোন ৰিচাৰ্জে আপুনি মাহটো চলিব পাৰিব আচৰিত যেন লাগিলেও বৰ্তমান সময়ত কিন্তু এই কথাখিনি বৰ দৰকাৰী কথা কিয়নো বৰ্তমান সময়ত জিঅ'ই হওক এয়াৰটেলে হওক সকলোৱে বেছিভাগ কোম্পেনীয়ে ফোনৰ ৰিচাৰ্জবোৰ বঢ়াই দিলে দাম হৈ গ'ল কিন্তু বৰ্তমান সময়ত মই এনেকুৱা এটা ৰিচাৰ্জৰ কথা ক'ম এনেকুৱা এটা ৰিচাৰ্জ যিটো ৰিচাৰ্জ আপুনি এশ পঁচিছ টকাৰে মাহটো চলিব পাৰিব আপোনাক যদি সস্তীয়া এই ৰিচাৰ্জটো লাগে কাৰণ আপুনি ডাটা ইউজ কৰে আৰু প্ৰতিদিনে আপুনি আনলিমিটেড কল কৰিবলৈ আপোনাৰ দৰকাৰ হয় গতিকে সেই প্লেনবোৰ আপোনালোকে এতিয়া নিৰ্বাচন কৰিব লাগিব যিবোৰ সস্তীয়া প্লেন কিন্তু সস্তীয়া প্লেন পাবলৈ নাইকিয়া ধৰণৰ হৈছে কাৰণ আপুনি জিঅ'ত যাওক জিঅ'ত নাপায় চব দাম বাঢ়ি গুচি গ'ল তাৰপিছতে আপুনি এয়াৰটেলত যাওক এয়াৰটেলতো দাম বাঢ়ি গুচি গ'ল চবতে বহুত বহুত দাম বাঢ়ি গুচি গৈছে কিন্তু এতিয়া মই আপোনালোকক যিটো প্লেনৰ কথা কৈছো এই প্লেনটো মাত্ৰ এশ পঁচিছ টকা মানে এশ চৌবিশ টকা পইণ্ট এ তিৰাশী পইচা পঁচিশ টকা বুলি ধৰিছো আৰু এশ পঁচিছ টকাত আপুনি মাহটোত আপুনি এ ৰিচাৰ্জ কৰি ললে আপুনি মাহটো চলিব পাৰিব এতিয়া আপোনালোকে কথাখিনি সম্পূৰ্ণৰূপে জানিবৰ কাৰণে ভিডিঅ'টো চাওক আপোনাক এটা এটাকৈ মই কৈ গৈ আছো আপোনাক বছৰেকীয়া প্লেন কিয়নো আপোনালোকে গম পায় যে যিবোৰ প্লেন আমি কম সময়ৰ কাৰণে লওঁ এমাহৰ কাৰণে লওঁ বা ধৰক দুমাহ বা ফিফটি ছিক্স ডেইজৰ কাৰণে লওঁ এনেকুৱা প্লেনবোৰ আছে আপোনালোকে গম পায় সেই প্লেনবোৰ হয় কি সৰু সৰু প্লেনবোৰ ল'লে আমাৰ দামবোৰ বেছি পৰে বছৰেকত দামটো বেছিকৈ পৰে সেইকেইদিনত ল'লে আপোনাৰ মনটো ভাল লাগিব হা কিন্তু এতিয়া যিটো আছিলে আপোনাৰ প্ৰায় জিঅ'ত আছিলে তিনি হাজাৰ টকাৰ ওচৰা ওচৰি সেইটো বছৰিকীয়া প্লেন আছিলে সেই বছৰেকীয়া প্লেনটো থ্ৰী ছিক্সটি ফাইভ ডেইজৰ সেই প্লেনটো বৰ্তমান সময়ত প্ৰায় পঁয়ত্ৰিছশ টকাৰ ওপৰত হৈছে আৰু ইফালে এয়াৰটেলতো ঠিক তেনেকুৱা ধৰণৰ যিটো দুহেজাৰ নশ নিৰান্নব্বৈ টকা আছিল সেইটো পঁয়ত্ৰিছশ টকাৰ ওচৰা ওচৰি হৈ গ'ল মানে বাঢ়ি গুচি গ'ল কথাটো গম পাইছেনে এতিয়া চাব জিঅ'ৰ যিটো মানে বছৰেকীয়া প্লেন আছিল থ্ৰী ছিক্সটি ফাইভ ডেইজৰ যিটো তিনিশ পয়ষষ্ঠি দিনৰ প্লেন আছিল বৰ্তমান সময়ত সেই প্লেনটো হৈ পৰিছে তিনি হেজাৰ পাঁচশ নিৰান্নবৈ টকা আপুনি জিঅ'ত যদি তিনি হেজাৰ পাঁচশ নিৰান্নব্বৈ টকা ভৰাই লয় তেতিয়া আপোনাৰ কি হ'ব আপুনি তিনিশ পয়ষষ্ঠি দিন আপুনি ৰিচাৰ্জ নকৰিলেও হ'ব আৰু তাৰ পৰা আপুনি ডাটা পাব পাৰ ডে' টু পইণ্ট ফাইভ জি বি প্ৰতিদিনাই পাব এইটো হ'ল আৰু এতিয়া আপুনি তিনিশ পয়ষষ্ঠি দিনত কিমানটা মাহ সোমাই থাকে বাৰৰে যদি শৰণ কৰি দিয়ে আপুনি তিনিশ পয়ষষ্ঠি দিনক বাৰৰে যদি শৰণ কৰি দিয়ে আপোনাৰ বাৰটা মাহ সোমাই থাকিব প্ৰতিদিন প্ৰতি মাহত তেনেহ'লে আপোনাৰ খৰচ হ'ব কিমান দুশ নিৰান্নব্বৈ টকা বছৰেকীয়া প্লেনটো যদি আপুনি ভৰাই লয় দুশ নিৰান্নব্বৈ টকা আৰু এমাহলৈ ভৰালেতো আপোনাৰ বেছি পৰিব দুশ নিৰানব্বৈ টকাত আপুনি জিঅ'ত নাপাবই এয়াৰটেলত আপোনাৰ এটা প্লেন আছে সেই প্লেনটো হৈছে এক হেজাৰ নশ নিৰান্নব্বৈ টকা এইটো তিনিশ পয়ষষ্ঠি দিনৰ কাৰণে এইটো তিনিশ পয়ষষ্ঠি দিনৰ কাৰণে হয়তো আপুনি ভাবি যে জিঅ'তকৈটো বহুত সস্তা কিন্তু কণ্ডিশ্যন আছে তাত ইয়াত আপুনি ডাটা পাব চৌবিছ জি বি গোটেই বছৰটোত চৌবিছ জি বি পাব প্ৰতি মাহে নাপায় বা প্ৰতিদিনে নাপায় চৌবিছ জি বি আপুনি পালে গোটেই বছৰত আপুনি সেইটো একেদিনাই হয়তো সেই ডাটাটো হেক কৰি পেলাব পাৰে বা আপুনি ছমাহত শেষ কৰিব পাৰে বা বছৰেকত শেষ কৰিব পাৰে চৌবিছ জি বি আপোনাক ডাটা দিব এয়াৰটেলে আপুনি ৰিচাৰ্জ কৰিব লাগিব এক হেজাৰ নশ নিৰান্নব্বৈ টকা আৰু এইটো বাৰৰে যদি শৰণ কৰি দিয়া হয় বাৰটা মাহেৰে ডিভাইড কৰি দিয়া হয় ভাগ কৰি দিয়া হয় তেতিয়া আপোনাৰ পৰিব প্ৰতিটো মাহত ওৱান ছিক্সটি ছিক্স অৰ্থাৎ এয়াৰটেলত আপুনি যদি বিচাৰে মাহেকীয়া প্লেন ত্ৰিছ দিনৰ ওৱান ছিক্সটি ছিক্সত আপোনাৰ প্লেন নাই বুলিয়েই ক'ব পাৰি কিন্তু আপুনি যদি বছৰেকীয়া এক হাজাৰ নশ নিৰান্নব্বৈ টকা দি যদি ভৰাই লয় তেনেহ'লে আপোনাৰ মাহে এশ ছয়ষষ্ঠি টকাকৈ পৰিব ইয়াত বছৰেকীয়া প্লেন আৰু আছে এয়াৰটেলত সেইখিনি দামী দামী কিন্তু মই সস্তীয়াটোৰ কথা কৈ আছোঁ আমি সস্তীয়া বিচাৰি গৈছোঁ যিহেতু তাৰপিছত এতিয়া আহোঁ বি এছ এন এল বি এছ এন এলত এটা প্লেন আছে থ্ৰী ছিক্সটি ফাইভ ডেইজৰ বছৰেকীয়া ওৱান থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড নাইণ্টি এইট ৰুপিজ ফৰ থ্ৰী ছিক্সটি ফাইভ ডেইজ এক বছৰৰ কাৰণে আৰু এইটো যদি আপুনি বাৰৰে আগত কৰাৰ ধৰণে মই কৈছোঁ বাৰৰে যদি আপুনি শৰণ কৰি দিয়ে বাৰটা মাহত যদি ভাগ কৰি দিয়া হয় তেতিয়া আপোনাৰ হ'ব এশ চৌবিছ টকা তিৰাশী পইচা অৰ্থাৎ এশ পঁচিছ টকা বুলি ধৰিব পাৰে আপুনি প্ৰতি মাহত আপোনাৰ খৰচ হ'ল এশ পঁচিছ টকা কিন্তু বৰ্তমান সময়ত আপুনি এশ পঁচিছ টকাৰে কোনো কোম্পেনীত নাপায় মাহেকীয়া প্লেন আৰু ইয়াত ডাটা দিব এই অংকটোত চাওক আমি সস্তীয়া প্লেন বিচাৰি আছো তেনেহ'লে এয়াৰটেলত আপোনাৰ এনেকুৱা ধৰণৰ সস্তীয়া প্লেন যিটো আছে সেইটো দেখালো জিঅত দেখালো আচ্ছা মই কৈছোঁ জিঅ'ত যিটো আপুনি এবছৰৰ কাৰণে কৰিব তাত আপোনাৰ প্ৰতিমাহে এবছৰলৈ কৰিলে বাৰৰে ভাগ কৰি দিলে আপোনাৰ পৰিব দুশ নিৰান্নব্বৈ টকাকে প্ৰতি মাহত এমাহলৈ কৰিলে নাপায় কিন্তু তাৰপিছত এয়াৰটেলত যদি আপুনি কৰে এয়াৰটেলত সস্তীয়া প্লেন বিচাৰি গৈছো ইয়াতকৈ দামী প্লেনো আছে এয়াৰটেলত আপোনাৰ এক হেজাৰ নশ নিৰান্নব্বৈ টকা যদি থ্ৰী ছিক্সটি ফাইভ ডেইজৰ কাৰণে ভৰাই আৰু চৌবিছ জি বি ডাটা দিব আপোনাক গোটেই প্লেনটোৰ কাৰণে এবছৰৰ কাৰণে আৰু তাত আপোনাৰ মাহে পৰিব এশ ছয়ষষ্ঠি টকাকৈ ওৱান ছিক্সটি ছিক্স ৰুপিজ পৰিব আৰু বি এছ এন এলৰ এটা প্লেন আছে সেই প্লেনটো আপুনি ওৱান থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড নাইণ্টি এইট ৰুপিজ যদি দি ভৰাই থ্ৰী ছিক্সটি ফাইভ ডেইজৰ কাৰণে তাত আপোনাৰ পৰিব এশ পঁচিছ টকা আৰু কেই পইচা কম এতিয়া আপুনি কোনটো প্লেন চিলেক্ট কৰিব বি এছ এন এল এয়াৰটেল নে জিঅ' মই কৈছোঁ শুনক বহুত মানুহ দুধুৰ মোধুৰত আছে মই বহুত এনকুৱাৰী কৰিহে কথাখিনি কৈ আছোঁ মানে কোনটো প্লেন ল'ম কি হ'লে মই প'ৰ্ট হ'ম কোনটোত ল'ম এনেকুৱা ধৰণৰ কথাবোৰ মই কৈছোঁ শুনক বি এছ এন এলৰ বৰ্তমান সময়ত নেটৱৰ্ক ডেভলপ হৈছে যদিও যথেষ্ট প্ৰব্লেম হৈ আছে গতিকে আপোনালোকে এতিয়া কি কৰিব বি এছ এন এললৈ যিবোৰ নাম্বাৰ আপোনাৰ বেছি মানে প্ৰয়োজনীয় নহয় যিটো নাম্বাৰ আপোনাৰ নহ'লেও চলি যায় কিন্তু হ'লেও নেটৱৰ্কটো লাগে আপোনাক দৰকাৰ হয় ধৰক কিন্তু ইমানো দৰকাৰ নহয় তেনেকুৱা নাম্বাৰ আপুনি যদি আছে আপুনি বি এছ এন এললৈ আপুনি প'ৰ্ট কৰক আৰু প'ৰ্ট কেনেকৈ কৰে মই আৰু এটা ভিডিঅ' বনাই আপোনালোকক জনাম প'ৰ্ট কৰাটো বহুত টান কাম নহয় বৰ্তমান সময়ত বি এছ এন এললৈ আপুনি প'ৰ্ট কৰি ল'ব পাৰে নাম্বাৰ একে থাকিব প'ৰ্ট মানে আপোনালোকে বুজি পাইছেনে নাম্বাৰ আপোনাৰ আগৰ নাম্বাৰটোৱে থাকিব কিন্তু কোম্পেনী চেঞ্জ হৈ যাব সেইটো মই এটা ভিডিঅ' বনাই ক'ম এইখিনিতে এটা কথা আপোনাৰ ডাটা দৰকাৰ হ'ব জিঅ' ৰিচাৰ্জটোত আপুনি ডাটা পাব ওৱান পইণ্ট ফাইভ জিবি কে আৰু এয়াৰটেলৰটোত নাপায় বুলিয়েই ক'ব পাৰি চৌবিছ জি বি দিব এবছৰৰ কাৰণে এছ এন এলৰটোত এশ বিছ জিবি মান দিয়ে গতিকে আমাক ডাটা লাগিব ডাটা প্ৰব্লেমটোৰ কাৰণে আমি এতিয়া জিঅ' বা এয়াৰটেল এৰি দিব নোৱাৰোঁ আৰু এয়াৰটেলৰ যিটো প্লেনৰ কথা কৈ আছোঁ এইটোত আপুনি ডাটা নাপায় বুলিয়ে ক'ব পাৰি মাত্ৰ চৌবিছ জিবি এটা দিব ক'তো জুৰিব ইয়াত এটা মই বুদ্ধি দিছোঁ আপোনালোকৰখনক আপোনালোকে এয়াৰ ফাইবাৰ ল'ব পাৰে জিঅ'ৰ এয়াৰ ফাইবাৰ আহি আছে আৰু এয়াৰটেলৰ এয়াৰ ফাইবাৰ আহি আছে এয়াৰ এয়াৰ ফাইবাৰৰ স্পীডটো ভাল মানে আপোনাৰ হাণ্ড্ৰেড এম বি পি এছ বা থাৰ্টি এম বি পি এছ আপুনি ল'ব পাৰে প্লেন লৈ লৈ আছে প্লেনবোৰ যিমান দামী হয় সিমান আপোনাৰ নেটৰ স্পীডটো ভাল গতিকে কৈছোঁ আপোনালোকে এয়াৰ ফাইবাৰ ল'ব পাৰে এয়াৰ ফাইবাৰৰ মই কথাখিনি কৈছোঁ আপোনাৰ জিঅ' এয়াৰ ফাইবাৰ বৰ্তমান সময়ত পাঁচশ নিৰান্নব্বৈ টকাত পাব প্ৰতি মাহে এইটো থাৰ্টি এম বি পি এছ পাব স্পীডটো আমিতো এতিয়া মই আপোনালোকে বিশ্বাস কৰে নকৰে নাজানো ওৱান এম বি পি এছ কেতিয়াবা আহে বা টু বা থ্ৰী এম বি পি এছ কেতিয়াবা জিঅ'ৰ পৰা পাওঁ নহ'লে সেইবোৰ কে বি পি এছত চলি থাকে তেনেকৈ ভিডিঅ' আপলোড কৰোঁ কিন্তু এই এয়াৰফাইভাৰ যেতিয়া আপুনি ল'ব ইয়াৰ পাঁচশ নিৰান্নবৈ টকা প্লেনটো যদি আপুনি লয় প্ৰতিমাহে থাৰ্টি এম বি পি এছ পাব আৰু ইয়াৰ জৰিয়তে আপুনি আঠশটাৰো অধিক চেনেল পাব চাবৰ কাৰণে আৰু ইফালে আপুনি অ' টি টি প্লেটফৰ্ম পাব এনেকুৱা ধৰণৰ সা সুবিধা আছে আৰু এয়াৰটেলৰ কথা কৈছোঁ এয়াৰটেলৰ এয়াৰ ফাইবাৰ এয়াৰ ফাইবাৰ তাত আপুনি পাব ছিক্স নাইণ্টি নাইনত অকণমান দামী এয়াৰটেলটো তাতো ঠিক এনেকুৱা ধৰণৰ সুবিধা আছে যিখিনি সুবিধা আপুনি টি ভি পাব হা চেনেল পাব চাবলৈ টিভি চেনেল পাব অ' টি টি প্লেটফৰ্ম পাব আৰু ডাটা পাব তাৰ দ্বাৰা নেটৱৰ্ক চেটৱৰ্ক আপুনি বিভিন্ন ধৰণৰ ৱেবছাইট চাব পাৰে বা আপুনি ধৰক ইউটিউব চাব পাৰে ফেচবুক কৰিব পাৰে সেইখিনি ডাটাৰ পৰা গতিকে ডাটা প্লেনখিনি তেনেকুৱা যদি এনেকুৱা ধৰণৰ এয়াৰ ফাইবাৰ যদি আপুনি লৈ লয় আৰু সিফালে যিটো মোবাইল আছে আপুনি তাত যদি কমকৈ প্লেনটো ৰিচাৰ্জ ভৰাই তেনেহ'লে ডাটাটো এয়াৰ ফাইবাৰৰ পৰা আপুনি ইউজ কৰিব পাৰিব আৰু মই ভাবিছোঁ যদি আপোনালোকৰ দুটা তিনিটা চিম আছে তেনেহ'লে যিটো চিম বেছি মানে কল নাহে সেই চিম কিন্তু নাম্বাৰটো আপুনি এৰি দিব নোৱাৰে সেই চিমটো আপুনি কনভাৰ্ট কৰক মানে প'ৰ্ট কৰক বি এছ এন এল লৈ আৰু বি এছ এন এল লৈ কেনেকৈ প'ৰ্ট কৰিব লাগে তাৰ ভিডিঅ' মই বনাই দিম যদি আপোনাৰ এয়াৰটেল নাম্বাৰ আছে এক হেজাৰ নশ নিৰান্নব্বৈ টকা আপুনি ৰিচাৰ্জ কৰি লওক বছৰটোলৈ আৰু তাৰ পৰা আপুনি কলটো পাই গ'ল ভেলিডিটিও পাই গ'ল এক বছৰৰ কাৰণে আৰু ডাটা পাব চৌবিছ জিবি আৰু ডাটা আপুনি এয়াৰ ফাইবাৰৰ পৰা লওক আৰু এই কলৰ ফেচিলিটিটো আপুনি সেই এয়াৰটেলৰ পৰা লওক কথাটো গম পাইছেনে আপুনি এয়াৰ ফাইবাৰ জিঅ'ৰ পৰাও ল'ব পাৰে আৰু এয়াৰটেলৰ পৰাও ল'ব পাৰে আৰু আপুনি এইটো অৰ্ডাৰ দিলেই হ'ল কোম্পেনীক ক'লেই হ'ল এয়াৰটেলে আহি আপোনাক ঘৰত লগাই থৈ যাব বা জিঅ' আহি ঘৰত লগাই থৈ যাব কিন্তু বৰ্তমান সময়ত দেখা গৈছে এয়াৰটেলৰ যিটো ছিক্স নাইণ্টি নাইন প্লেন আছে সেইটো ফৰ্টি এম বি পি এছৰ স্পীড দিয়ে আৰু সস্তীয়াকেইটা কথাহে মই কৈ আছো ইয়াতকৈ বহুত দামী দামী আছে আৰু জিঅ'ই থাৰ্টি এম বি পি এছ দিয়ে ফাইভ নাইণ্টি নাইনত গতিকে ডিচিশ্যন আপোনালোকৰ যদি সস্তীয়া বিচাৰে মই কোৱা ধৰণে আপোনালোকে যাব পাৰে ঠিক আছে দিয়ক অন্য এটা ভিডিঅ'ত আকৌ লগ পাম এতিয়ালৈ বাই বাই